জয়যুক্ত কৰিব লাগিব বিটিটিৰ ঐক্য শান্তি প্ৰগতি আৰু উন্নয়নৰ কাৰণে। সেইকাৰণে আপোনালোকক সহযোগিতা যাব লাগিব। যিহেতু বেলেগত ডিউটি পৰি যায়, আমি যিটো ডি এল এড টু দিছো তেওঁৰ যোগাযোগ এইখিনি আমাৰ থাকিব লাগিব। গতিকে ডি এল এড টু আমি সন্মুখত 2024 চনৰ লোকসভা নিৰ্বাচন। ইতিমধ্যে নিৰ্বাচন আয়োগে ঘোষণা কৰিছে নিৰ্বাচনৰ দিন আৰু তাৰিখ। দৰং ওদালগুৰি সমষ্টি দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। তাকে লৈ দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক দলসমূহৰ মাজত ব্যাপক তৎপৰতা। পিছপৰি ৰোৱা নাই ওৰাঙৰ BPF কৰ্মী সমৰ্থকসকলো। ইতিমধ্যে BPFৰ কৰ্মী সমৰ্থকসকলে ঘৰে ঘৰে গৈ প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। মোৰ কেমেৰা সহযোগী ইয়াৰ সামগ্ৰিক দৃশ্যলৈ দেখুৱাবৰ কাৰণে অনুৰোধ জনাম। এনেধৰণে বৰ্তমান BPF কৰ্মীসকলে দলে বলে ওলাই আহি ৰাইজৰ মাজত তেখেতসকলৰ মনৰ ভাৱসমূহ বিনিময় কৰিছে আৰু নিৰ্বাচনী প্ৰচাৰ কাৰ্য তেখেতসকলে তুংগত কৰি তুলিছে। মই পোনচাতে তেখেতসকলৰ লগত কথা পাতিব বিচাৰিম। নিৰ্বাচনী অভিযান চলিছে। কথা হৈছে দৰং ওদালগুৰি লোকসভা নিৰ্বাচন। যোৱা 20 বছৰে ইয়াতে BJP দলৰ সাংসদ আছিলে, কিন্তু আমি দেখা পাইছোঁ BTC অঞ্চলত বা বিভিন্ন সমষ্টিবিলাকত আমি দেখা পাইছোঁ MPসকলে জিকি যায়, কিন্তু উন্নয়নৰ নামত তেওঁলোকে উন্নয়নৰ পিঠি দেখায়। মানে 5 বছৰ তেওঁলোকে আৰু সমষ্টিত উন্নয়নৰ কাম নকৰে। মানুহৰ দুখে বিপদে তেওঁলোক আমি দেখা ৰাইজে দেখা পোৱা নাযায়। আমি দেখা পাইছোঁ BPF দলে এতিয়া আমি ঘৰে ঘৰে আমি আপোনালোকে দেখা পাইছোঁ আমি ফ্লেগ লৈ ঘৰে ঘৰে আমি কেম্পেইন কৰি আছোঁ, ৰাইজৰ মাজত আমি সোমাইছোঁ। ৰাইজৰ এটা কথা, এইবাৰ দিলীপ শইকীয়াক ৰাইজে ভোট নিদিয়ে। যোৱাবাৰ আপোনালোকে সমৰ্থন কৰিছিলে BPF দলে দিলীপ শইকীয়া। যোৱাবাৰ BPF দলে সমৰ্থন কৰাৰ কাৰণে দিলীপ শইকীয়া জিকিব পাৰিছিলে, আদাৰৱাইজ যোৱাবাৰ জিকিব নোৱাৰিলেহেঁতেন। এইবাৰ BPF দলৰ আমাৰ BPF BTC অঞ্চলত, বিশেষকৈ কোকৰাঝাৰ লোকসভাৰ দৰং ওদালগুৰি লোকসভা, এই দুটা লোকসভাত BTC-বাসী ৰাইজে এইবাৰ লোকেল প্ৰাৰ্থী বিচাৰিছে। কাৰণ ৰমেন ডেকাও আছিল বাহিৰৰ, আগত শৰদ বৰকটকীনে নাৰায়ণ বৰগেছ তেওঁ আছিল বাহিৰৰ, দিলীপ শইকীয়া গুৱাহাটীৰ বাসিন্দা। তেখেতে দিলীপ শইকীয়াৰ পৰা আমি বিধানসভাত বিধায়ক হৈ জিকি যায়, বিধানসভাত যিখিনি আইন বনাই তেওঁলোকৰ কাম, বিধায়কসকলৰ কাম, MP এজন আমি পঠোৱা হয়, MP এজনৰ কাম দিল্লীত আইন বনোৱাৰ কাম। আমাৰ অসমত বিভিন্ন সমস্যা আছে, বানপানীৰ সমস্যা আছে, জনজাতি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ সমস্যা আছে, মাটিৰ পাট্টাৰ সমস্যা আছে, মানুহৰ বাগানৰ হাজিৰা বৃদ্ধিৰ সমস্যা আছে, বিভিন্ন সমস্যা আছে। আমি যোৱা 5 বছৰ দেখা পালোঁ জনজাতি কথা দিলীপ শইকীয়া ছয় জনগোষ্ঠী এদিনো পাৰ্লিয়ামেণ্টত মাত নামাতিলে, মাটিৰ পাট্টাৰ কথা তেওঁ এদিনো মাত নামাতিলে, বাগানৰ হাজিৰা বৃদ্ধি হওক, বিভিন্ন জাতি জনগোষ্ঠীৰ ইয়াতে সমস্যা আছে কোনোদিন আমি মাত মতা নেদেখিলোঁ। মাজবাট বা BTC-ৰ অঞ্চলত এইবাৰ 6 বিধানসভা নিৰ্বাচন সমষ্টি আছে, তামোলপুৰ, গড়েশ্বৰ, ভেড়গাঁও, টংলা, ওদালগুৰি, মাজবাট, এই অঞ্চলবিলাকত দিলীপ শইকীয়া একো কাম কৰা নাই। যোৱাবাৰ BPF দলৰ সমৰ্থন আছিল বুলি জিকিছে, এইবাৰ আমি দেখা পাইছোঁ BTC-ৰ বাহিৰতো দুৰ্গাদাস বড়ো যিহেতু এটা সময়ত অসম আন্দোলনত তেওঁ ভাগ ওতঃপ্ৰোতভাৱে জঁপিয়াই পৰিছিলে, তেখেতে জাতীয় সত্তা থকা এজন ভাল ব্যক্তিত্ব, লিডাৰশ্বিপ থকা ব্যক্তি, বলিষ্ঠ নেতা হয়। আমি দেখা পাইছোঁ BTC-ৰ বাহিৰতো আমি যিহেতু গৈছোঁ, আমি দেখা পাইছোঁ মানুহে দুৰ্গাদাস বড়োক ভোট দিয়াৰ কাৰণে বাট চাই আছে, কেতিয়া আহিব, আমি কেতিয়া ভোটটো দিম। কি ক'ব যে মানে BPF দলক কিয় ভোট প্ৰদান কৰিব লাগে ৰাইজে? হয়, ৰাইজে বুজি পাইছে যোৱা 5 বছৰ BJP-ৰ সাংসদ দিলীপ শইকীয়াই BPF-ৰ সহায় লৈ জয়লাভ কৰিছিল, কিন্তু সেই যোৱা 5 বছৰ জয়লাভ কৰাৰ পিছত আজিলৈকে দিলীপ শইকীয়াই BPF দলকে কওক বা ৰাইজকে কওক কোনো সা সুবিধাৰ ফালে ইচ্ছা কৰা নাই, সদিচ্ছাও কৰা নাই আৰু দিয়াও নাই। সেই এইবুলি আমি BTC-ৰ ৰাইজে, আমি BTC আৰু BTC বাহিৰৰ ৰাইজে, আমি এইবাৰ সাংসদজন আমি বেলেগ, দুৰ্গাদাস বড়ো BPF-ৰ সাংসদ, তেখেতে আমাৰ আগৰ পৰা আন্দোলনকাৰী, আন্দোলন কৰি আহিছে, আমাৰ অসমৰ সমস্যাবিলাক বুজি পায়, আমাৰ সমস্যাবিলাক তেওঁ জানে, এই সমস্যাবিলাক দিল্লীত আমাৰ মজিয়াত পচাব বুলি আমি সকলোৱে মাৰ বান্ধি BPF দলে এইবাৰ দুৰ্গাদাস বড়োক জয়যুক্ত কৰিবৰ কাৰণে আমি লাগি আছোঁ। আমাৰ দলৰ সভাপতি ৰিহন দৈমাৰী, আমাৰ বিধায়ক চৰণ বড়ো, আমাৰ ৰাইজসকল, আমাৰ প্ৰত্যেক ব্লক কমিটিবিলাক সকলোৱে মাৰ বান্ধি লাগিছোঁ যে প্ৰত্যেক ঘৰে ঘৰে গৈ আমি নিৰ্বাচনী প্ৰচাৰ কৰি আছোঁ যে আমাৰ এইবাৰ দুৰ্গাদাস বড়ো জয়যুক্ত হোৱাটো নিশ্চিত হৈ পৰিছে। ইতিমধ্যে UDF-ক সমৰ্থন দিছে BPF-ক, কিমান শক্তিশালী হৈছে? অত্যন্ত শক্তিশালী এতিয়া বৰ্তমান আমাৰ BPF দল। চাৰিওফালে BPF দলৰে কৰ্মী, আমি বিভিন্ন আমাৰ যিবিলাক সমষ্টিৰ গাঁও
আছে বা চুবুরী আছে প্রত্যেক অঞ্চলত আমি ঘুরছো প্রত্যেককে বিপিএফ লাগে কারণ প্রগতির কারণে বিপিএফ বিচারিছে মানুষে পরিবর্তন বিচারিছিল পরিবর্তনের নামত কি হল সকলে জানে গতি যেহেতু সমষ্টি পুনর্গঠন হল পরিবর্তন হল আর এই পরিবর্তনতো এতিয়া দিলীপ শইকীয়াক পরিবর্তন বিচারি আন্দোলনের এগারী অগ্রগণী জ্যেষ্ঠ নেতা যিয়ে নিজের জীবনের আধা বয়স অসমিয়ার কারণে কাম করলে তেনকা এজন মানুষ হয়েছে দুর্গাদাস বড়ো গতি দুর্গাদাস বড়ুক এবার সকলে ভোট দিব দুর্গাদাস বড়ো এবার জিকিব এইখিন আমার কবল। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।